কেইবছৰ হ'ল তোৰ? হেল্ল' বন্ধুসকল, আজিৰ দিনটো আমাৰ সকলোৰে কাৰণে আজি বিশেষ দিন। কি দিন, আজিৰ দিনটোত কি হ'ব গোটেইখিনি আপোনালোকে পিছলৈ চাবলৈ পাব, ভিডিঅ'টোৰ শেষলৈ গম পাব। গতিকে ভিডিঅ'টো এনজয় কৰি থাকক সকলোৱে। এই আৰু একলা একলা খাবি মৰিব লাগছে, মোক এতিয়ালৈকে খাব পোৱা নাই। ময়ো খাব পৰা নাই, মা খাব পৰা নাই, তাই কিন্তু মজাকৈ খাই আছে। এইফালে আমাৰ অন্ন বনাইছে, অন্ন। এইফালে খুৰী এটা চৌকাত, এইফালে খুৰাই দুটা চৌকাত ধৰিছে। আৰু আমাৰ পেহাই হেল্পাৰ, পেহা হেল্প কৰি আছে। খুৰীৰ ভাগত কি বস্তু? টেঙা, মাছৰ টেঙা। আৰু ইফালে চলি আছে এইফালে চব্জি। আৰু হাতীটোতো কহাই গেল, সেইটো হ'ল হাতীটো এইফালে ৰেডি। এইবাৰ আৰু বেলেগ এটা দেখুৱাই আছোঁ। মোৰ মৰমৰ জেঠাৰ ভাগত তামোল কাটা ভাগত পৰিছে, এই আৰু খাৱাৰ ভাগত। মই আৰু এনে আৰু ভিডিঅ' কৰি থকাৰ ভাগতে পৰিছোঁ। আৰু চোতালত পাঠ পঢ়ি আছে, এতিয়া পাঠ পঢ়া দেখুৱাওঁ আপোনালোকক। এটা ধুনীয়া বস্তু দেখুৱাওঁ, চাওঁ ইফালেদি। একদম মানে কম দামত, একদম মানে বিৰাট যে ভাল খানা বুলি কয়, সেই কম দামত ভাল খানাটো দেখুৱাই আছোঁ এইবাৰ। মাখি যদি আপোনালোকৰ ঘৰত বেছি হৈছে, এই মালটো লগাই দিব, এই গাখীৰৰ লগত মিক্স কৰি দিব, এই দানাটো। একদম মাখি যি আছে গোটাই খচু উঠি যাব মৰি। এইফালে পাঠ পঢ়ি আছে। আসলতে বস্তুটো বাগুৰি বাগুৰি মই আৰু পঞ্চপাণ্ডৱক কৈছোঁ, পঞ্চপাণ্ডৱে আৰু বহুত পঞ্চপাণ্ডৱ আমাক কল জানিলা। সেইকাৰণে এইবিলাক বাগুৰি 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 আহিছে। মূল বস্তুটো ক'ৰ পৰা আহিল? যেনিবা ব্যাসদেৱে। তাৰ পৰা মোৰ পৰা আপুনি তাৎপৰ্য আছে, বহুত ভাগ আছে আমাৰ সংসাৰৰ মায়া। আৰু এটা মায়া আছে কি, এই গাখীৰৰ লগত মিক্স কৰি দি অগ্নি যিটো তাপ, পোহৰ, সেইটো মায়া চাব। আজি আপা গেলি কেনে হৈছে আঞ্জা? আঞ্জা কেনে হৈছে? আঞ্জা ভাত চলি হাত আঞ্জা ভাত কেনে হৈছে? নকোৱা কিয় কাইও? ভালে হৈছে না? নিমখ কম হৈছে? ইয়াক নিমখ 1 চামুচ দিছিল দালি। তো ৰাইজৰ খাৱা হ'ল, এতিয়া আমি খাম। ই আগতে খাইছে, সৰু আৰু মোক একলা এৰি খাইছে। ই কি চলি কেনে খান হয় না? সৰু কেনে মাল হেৰি আমি দি আছোঁ, সৰু চলিটো দি আছে। ই আগতে খাইছে। এইবাৰ আমাক ভাত দিব লাগিব। আজি কি আছে শিকিলা? আজি কি আছে আমাৰ? আজি আপোনাৰ কি বাৰ্থডে কেনা কৰে? আজি কি আছে? এই ৰাস মুখত লাৰবা নাপায়, একদম মানে সন্মানে নাই ইয়াত। কেইবছৰত? এই পিছফালে আবার খুৰী, অপুৰ মাদাৰ, মুখ মান কিনে কাইটা কাইটা হৈ যায়। কেইবছৰ হ'ল তোৰ? কেইবছৰ? 24 কমপ্লিট। 25 হ'ল? 24 কমপ্লিট। 24 কমপ্লিট হলে 25 হয়। 25ত পড়ছো। তাকেতো কৈছোঁ। আৰু আমাৰ পেট ভৰে খাবি না এবাৰ? পেট ভৰে খা। দাদা পেট ভৰে খাইছে।
হেল্ল' গাইজ, আমি এতিয়া ফুকাই আছো বেলুন। অলপ পিছত আপোনালোকে চাব পাব বেলুন ফুকোৱাৰ পদ্ধতি কেনেকে ফুকায় এইৰকম আৰু অকণমান পিছত আমি চাম ইহঁতে আনিছে এনেকুৱা ধৰণৰ বেলুন। কিন্তু মই ভাবিছো এইটো কিহৰ বেলুন? দেখাততো বেলুন যেন লগা নাই, কিন্তু বেলুনে হয় দিয়ক। এই মহাপুৰুষজনে আনিছে, আজি তেখেতৰ জন্মদিন, তো আমি আহিছোঁ খাবলৈ। চাম বলক অকণমান পিছত, আপোনালোকে চাই থাকক আমাৰ চেনেলত। ধন্যবাদ। गया तो बुढ़ा 24 साल का हो गया मैं बुढ़ा। ये तो बुढ़ा हो गया अब इसकी बारी। तो আমার 23 সাবস্ক্রাইবার কমপ্লিট হল আৰু এটা কেক কাটা সময়ত আমাৰ 24000 কমপ্লিট হল। তো এটা আমি সকলোৱে সেলিব্রেশন কৰিব লাগে। আগে নুমাও হ্যাপি বার্থডে টু हैप्पी बर्थडे डियर दीदी। पूरा एक बार गुस्से में ना पतला ये धर इतु धर तू धर केक के काट पा बड़ू ए आइजनी মুখত ঠাণ্ডা নালা কৰি দিও দেউতা বাপু দেউতা আগতে খাও খাও বুলি মুখৰ কাৰণে নালাগে বাপা বাপা আগতে দিব বাপু বাবলু সৰু মানুহটোক আগতে দি কি সেইটো আৰু বাপা খাইছো শুনো हो गया মামাই কালি ভিডিঅ' বনালা মুখত ক্ৰীম নুঘুৰিবি, কিন্তু এইগিলা কায়ো নুশুনে। কোনো কথা নহয়, যিমান পাৰে সিমান খাওঁ, কিন্তু মুখত নুঘুৰিবি। এতিয়া আমি মুখ ধুবা লগা আহিব লগা হৈছে লাইডে লগাই এনে। তো বন্ধু বান্ধৱীসকল, আমাৰ একদম অন্তিম পৰ্যায় আহি পাল। এই ভাতৰ পাতত ভাত খাই দিলোঁ আৰু মানে আপোনালোকক কি বোলে ধন্যবাদ দিম মানে ভাবি একো পোৱা নাই। 23000 কেক কাটিলোঁ, কিন্তু 23000 হোৱা মানে আমাৰ 24500 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গ'ল। তো বন্ধু বান্ধৱীসকল, আপোনালোকে আজি দিনটো দেখা পালে। আজি আমাৰ মানে মেইন স্পেচিয়েল দিনটো আছিল যে আজি মোৰ বাৰ্থডে, আৰু তাৰে লগত আমাৰ 23000 ছাবস্ক্ৰাইবাৰ হোৱা মানে স্পেচিয়েল ভিডিঅ' এটা কৰিলোঁ, কেক কাটিলোঁ। আমাৰ গাঁৱৰে ভাইটি কেইটামানক মাতি, বাকী এইফালে আছে। তো আপোনালোকক কি বুলি ধন্যবাদ দিম। 23000 ছাবস্ক্ৰাইবাৰৰ কেক কাটিলোঁ, কিন্তু 23000 ছাবস্ক্ৰাইবাৰৰ কেক কাটি থকা সময়ত আমাৰ 24500 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গৈছে। গতিকে আপোনালোকক ধন্যবাদ দি মানে শেষ কৰিব নোৱাৰোঁ। এনেকৈ যাতে ভৱিষ্যতলৈ সদায় সহায় সহযোগিতা আগবঢ়াই থাকে, এইখিনিয়ে কামনা কৰোঁ। আৰু এইখিনিয়ে কামনা কৰি আজিৰ এই ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিলোঁ। বাকী আপোনালোকে যি কৰিব লগা থাকে কৰি থাকিব, কিন্তু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তো বাই বাই, গুড নাইট।